হেল্ল' ভ্ৰৱান ৱেলকাম বেক টু আ চেনেল ডেইলী কাৰেণ্ট এফেয়াৰ্চলৈ মই আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি ডিছকাছ কৰিম দিনটোৰ তেৰটা খবৰৰ বিষয়ে তেতিয়াহ'লে আহক অকণো পলম নকৰি আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ ফাৰ্ষ্ট নিউজটো হৈছে যিজন পাৱাৰ মিনিষ্টাৰ তেওঁ কোনো নহয় আৰ কে সিং তাৰমানে ৰাজ কুমাৰ সিং ফুল ফুল নামটো হৈছে ৰাজ কুমাৰ সিং তেখেতে তেখেতে এটা প্ৰগ্ৰেম লঞ্চ কৰিছে প্ৰগ্ৰেমটোৰ নাম হৈছে ৰিফৰ্ম এণ্ড ৰেগুলেটৰী নলেজ বেছ ফৰ পাৱাৰ ছেক্টৰ এইটো কিয় লঞ্চ কৰা হৈছে যে যিবিলাকে ট্ৰেইনিং ল'ব মানে ট্ৰেইনিঙৰ কাৰণে সুবিধাৰ কাৰণে যাতে এটা ভাৰ্চুৱেল ট্ৰেইনিং তেওঁলোকে ক্ৰিয়েট কৰিব পাৰে ত' ভাৰ্চুৱেল মোডত তেওঁলোকে যাতে ট্ৰেইনিং কৰিব পাৰে তাৰ কাৰণে প্ৰগ্ৰেমটো লঞ্চ কৰিছে আৰু সেই ট্ৰেইনিঙৰ যিখন চাৰ্টিফিকেট দিব সেইখন কি অনলাইন দিব আৰু সেইখন ই চাৰ্টিফিকেশ্যন হ'ব আৰু আৰ কে সিঙে আৰু এটা লঞ্চ কৰিছে সেইটো হৈছে ৰেগুলেটৰী ৰেগুলেটৰী ডাটা ডেছবোৰ্ড এইটো কিয় লাঞ্চ কৰিছে যে যিবিলাক আমাৰ পাৱাৰৰ ডাটা আছে কোনখন ষ্টেটত কিমান পাৱাৰ এজা মানে কনজিউম কৰিছে সেইবিলাক যিবিলাক ডাটা সেই ডাটা বিলাক এৰ যিখন ডেছবোৰ্ড উলিয়াইছে তাত সেইবিলাক ডাটা থাকিব আৰু এইটো ডেভেলপ কৰিছে আই আই টি কানপুৰে তাৰমানে ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি কানপুৰ নেক্সট নেক্সটটো হৈছে এজন খেলুৱৈৰ বিষয়ে সেইজন হৈছে লাভাংশু শৰ্মা তেওঁ কি জিকিছে তেওঁ জিকিছে ভাৰত কেশারি রেসলিং ডাঙ্গাল এইখন অর্গানাইজ করে তামিলনাডুয়ে আর সেইখনতেই এই লাভাঞ্শু শর্মায় কি করেছে চেম্পিয়নশিপ পাইছে আর উত্তরাখণ্ডলে গৌরব কঠে আছে উত্তরাখণ্ডর হয় আর এই লাভাঞ্শু শর্মায় পনেরোটা গোল্ড মেডেল পাইছে স্টেট লেভেলত আর নেশনাল লেভেলত পাইছে দশটা মেডেল আর দুটা গোল্ড মেডেল পাইছে আর এটা সিলভার মেডেল পাইছে কত ইন্টারনেশনল রেসলিং কম্পিটিশন যা ইন্টারনেশনাল ৰেচলিং কম্পিটিশ্যন তাত তেওঁ দুটা গ'ল্ড মেডেল পাইছে আৰু এটা চিলভাৰ মেডেল পাইছে আৰু উত্তৰাখণ্ডৰ যিগৰাকী গভৰ্ণৰ তেওঁৰ বিষয়ে আমি পাইছোঁ বেবীৰাণী মৌৰ্য আৰু যিজন চীফ মিনিষ্টাৰ উত্তৰাখণ্ডৰ সেইজন কোন হয় পুষ্কাৰ সিং ধামি ক্লিয়াৰ নেক্সট এইটো হৈছে যে এছ চি টি আই এম এছ টি ইয়াৰ ফুল ফৰ্মটো কি হৈছে শ্ৰীচিত্ৰা তিৰুণাল ইনষ্টিটিউট ফৰ মেডিকেল চাইঞ্চেছ এণ্ড টেকন'লজি সেইটো শ্বৰ্ট ফৰ্মত কি বুলি কয় এছ চি টি আই এম এছ টি সেইটো ক'ত আছে ৰিচাৰ্চ চেণ্টাৰ হয় এইটো ক'ত আছে কেৰেলাত আছে এতিয়া তাত ইণ্ডিয়াৰ প্ৰথমটো কি বনোৱা হৈছে যে হাৰ্ট ফেইলিয়াৰ বায়'বেংক হাৰ্ট ফেইলিয়াৰ বায় বেংক মানে কি যে হাৰ্ট ফেইলিয়াৰ কিয় হয় বা হাৰ্ট ফেইলিয়াৰ আমি যিবিলাক তাৰ ট্ৰিটমেণ্ট আমি কেনেকৈ ইমপ্ৰুভ কৰিব পাৰোঁ যে হাৰ্ট ফেইলিয়াৰ যিবিলাক যিবিলাক ষ্টাডি আছে যিবিলাক অধ্যয়ন কৰিব পাৰি তাৰ বিষয়ে জেনেটিক হওক বা মেটাবলমিক্স হওক বা প্ৰটেমিক হওক যিবিলাক হাৰ্ট ফেলিয়াৰ লগত কানেক্টেড হয় সেইবিলাক বস্তু তাত কি কয় ৰিচাৰ্ছ আৰু ষ্টাডি কৰিব পাৰিব আৰু এই বায়' বেংকত কিছুমান হাই কোৱালিটি বায়'লজি বায়'লজিকেল হিউমেন চেম্পুলছ তাৰমানে এইবিলাক ৰিচাৰ্ছ কৰিবলৈ যে হাৰ্ট ফেইলিয়াৰ বিষয়ে ৰিচাৰ্ছ কৰিবলৈ মানুহৰ শৰীৰৰ বিষয়ে জানিব লাগিব তো সেইবিলাক ৰিচাৰ্চ কৰিলে তাত হাই কোৱালিটি কিছুমান বায়'লজিকেল হিউমেন চেম্পলছ তাত পোৱা যাব বুলি কোৱা হৈছে এতিয়া কেৰেলাৰ চি এম কোন হয় কেৰেলাৰ চি এম হয় পিনাৰায় বিজয়ন আৰু তাৰ গভৰ্ণৰ কোন হয় আৰিফ মহম্মদ খান ক্লিয়াৰ নেক্সট নেক্সট হৈছে এটা বেংকৰ বিষয় বেংকটোৰ নাম হৈছে সূৰ্যোদয় স্মল ফাইনেন্স বেংক আৰু সেই বেংকটোৱে এটা ছেভিং একাউণ্টৰ এটা টাইপ লঞ্চ কৰিছে আৰু সেইটো হৈছে হেল্থ এণ্ড ৱেলনেছ ছেভিং একাউণ্ট তাৰ কি কৈছে তেওঁলোকৰ এইটো লঞ্চ কৰাৰ উদ্দেশ্যটো এইটোৱেই হৈছে যে মানুহে ৱেল্থৰ লগত যাতে হেল্থৰ কাৰণেও যাতে তেওঁলোকে ফিউচাৰৰ কাৰণে সাৱধান হ'ব পাৰে যিহেতু এতিয়া ক'ভিড পেণ্ডেমিক চলি আছে সেইটোৱে হৈছে তেওঁলোকৰ লক্ষ্য তেওঁলোকে পঁচিছ লাখ টকাৰ এটা হেল্থ ইঞ্চুৰেঞ্চ দিব বুলি কৈছে এই যিটো একাউণ্ট ছেভিং একাউণ্টৰ টাইপত আৰু কি কৰিব আৰু যিটো ইণ্টাৰেষ্ট ৰেট সেইটো ইণ্টাৰেষ্ট ৰেটটো কম হ'ব আৰু তেওঁলোকে সহজতে মেডিকেল কি পাব ইমাৰজেঞ্চি কেছত মেডিকেল এম্বুলেঞ্চ ছাৰ্ভিচটো তেওঁলোকে ল'ব পাৰিব এতিয়া এই বেংকটোৰ এম ডি আৰু চি ই অ' কোন হয় এম ডি এন চি ই অ' সেইজন হৈছে ভাস্কৰ বাবু ৰামাচন্দ্ৰন ক্লিয়াৰ নেক্সট এইটো হৈছে এছ বি আই জেনেৰেল পাৰ্টনাৰ্ছ এছ বি আই জেনেৰেল এটা ইঞ্চুৰেঞ্চ কোম্পানী হয় এছ বি আই জেনেৰেল ইঞ্চুৰেঞ্চ যেনেকৈ এল আই চি লাইফ ইঞ্চুৰেঞ্চ কোম্পানী তেনেকৈ এছ বি আই জেনেৰেল ইঞ্চুৰেঞ্চ এই কোম্পেনীটোৱে কি কৰিছে এটা কোম্পানীৰ লগত পাৰ্টনাৰশ্বিপ কৰিছে আৰু সেইটো হৈছে মণিপাল বিজনেছ চলিউচনছ মণিপাল বিজনেছ চলিউচনৰ এটা পাৰ্ট সেইটো হৈছে চাহি পে' এই চাহি পে'ৰ লগত কি কৰিছে এছ বি আই জেনেৰেলে এটা পাৰ্টনাৰশ্বিপ কৰিছে আৰু ছাহিবে কি দিব ডিজিটেল চলিউচন বা ডিজিটেল চাৰ্ভিচ বা ফাইনেন্সিয়েল চাৰ্ভিচ এইবিলাক দিয়ে যিবিলাক আমাৰ গাঁৱৰ অঞ্চলৰ জেগা বা ছেমি আৰবান যিবিলাক জেগা আছে সেইবিলাকত ইণ্ডিয়াৰ সেইবিলাক জেগাত তেওঁলোকে ছাৰ্ভিচ প্ৰভাইড কৰে এতিয়া এছ বি আই এছ বি আই জেনেৰেল ইঞ্চুৰেঞ্চৰ হেডকোৱাৰ্টাৰ ক'ত আছে মুম্বাইত আছে আৰু এইটো ফাউণ্ডেড হৈছিলে টু থাউজেণ্ড নাইনত আৰু তাৰ চি ইঅ' হৈছে প্রকাশ চন্দ্রপাল এই ভুটানের এটা প্রজেক্টর বিষয় আর সেই প্ৰজেক্টটোৰ নাম হয়েছে মাংডেছু হাইড্রো ইলেকট্রিক প্রজেক্ট আর এই প্রজেক্ট ইন্ডিয়ায় সহায় কৰিছে আৰু এই ভুটানের প্ৰজেক্ট হয় আর এই প্রজেক্টটক এটা এওয়ার্ড দিয়া হৈছে সেই অ্যাওয়ার্ডটির নাম হৈছে ব্রুনেল মেডেল অওয়ার্ড আৰু সেইটো এৱাৰ্ডটো কোনে দিব যে লন্ডন বেসড ইনষ্টিটিউচন অফ চিভিল ইঞ্জিনিয়ার্স তাৰমানে মানে আই সি এ দিব আৰু ভূটানৰ কেপিটেল কি হয় থিমফু আৰু ভূটানৰ প্ৰাইম মিনিষ্টাৰ হৈছে প্ৰাইম মিনিষ্টাৰ লোটে শ্বেৰিং আৰু ভূটানৰ কারেন্সি হৈছে ভূটানিজ ভুটানিছ গুল ট্ৰাম্প ভূটানিছ গুল ট্ৰাম্প হ'ল নেক্সট হৈছে এখন কনফাৰেন্সৰ বিষয় আৰু কনফাৰেন্সখন হৈছে দ্য ছেকেণ্ড ইনষ্টিটিউট অফ ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিকছ ইঞ্জিনিয়াৰছ তাৰমানে আই ট্ৰিপলি ইণ্টাৰনেশ্যনেল কনফাৰেন্স এই কনফাৰেন্সখন হ'ব ভাৰ্চুৱেলি হ'ব তাৰমানে অনলাইনৰ যোগেদি হ'ব আৰু এই কনফাৰেন্সখন কোনে অৰ্গেনাইজ কৰিব এইখন কৰিছে ইণ্টিগ্ৰেটেড টেষ্ট ৰেইঞ্জ তাৰমানে এইটো এটা লেবৰেটৰী হয় কাৰ লেবৰেটৰী এইটো লেবৰেটৰীটো হৈছে ডিফেন ৰিচাৰ্চ এণ্ড ডেভেলপমেণ্ট অৰ্গেনাইজেশ্যন ডি আৰ ডি অ' বুলি যাক কোৱা হয় আমি নামটো শুনিছোঁ ডি আৰ ডি অ'ৰ এইটো এটা লেবৰেটৰী আৰু সেই লেবৰেটৰীটোৱে সেই কনফাৰেন্সখন অৰ্গেনাইজ কৰিব নেক্সটটো হৈছে জন এব্ৰাহনক আমি সকলো চিনি পাওঁ বলিউড চেলিব্ৰিটি হয় আৰু তেখেতক মট' জিপি ব্ৰেণ্ড এম্বেচাৰ হিচাপে চিলেক্ট কৰা হৈছে কোনে কৰিছে ইউৰো স্পৰ্ট ইণ্ডিয়াই কৰিছে আৰু তেওঁ যিটো প্ৰমোট কৰিব প্ৰম'ট কৰা যিটো এটা শ্লোগান বুলি ক'ব পাৰি যিটো শ্লোগান হ'ব সেইটো হৈছে মটৰ জিপি ৰেচ লগাতেহে নেক্সট নেক্সট হৈছে আই এন এছ ভিক্ৰান্তৰ ওপৰত আই এন এছ মানে ইণ্ডিয়ান নাভেল শ্বিপ ভিক্ৰান্ত এইখন এখন এয়াৰক্ৰাফ্ট কেৰিয়াৰ তাৰমানে যিবিলাক ইণ্ডিয়ান নেভিৰ যিবিলাক শ্বিপ আছে বা যিবিলাক হেলিকপ্টাৰ হওক বা যিবিলাক ফাইটাৰ এৰপ্লেইন হওক সেইবিলাকক যোনে কেৰি কৰি লৈ যাব সাগৰৰ মাজলৈ সেইবিলাকক কি বুলি কয় এয়াৰক্ৰাফ্ট কেৰিয়াৰ বুলি কয় বা বিভিন্ন ধৰণৰ বস্তু যিবিলাক ডিফেন্সৰ যিবিলাক বস্তু ব'ম হওক বা যিয়ে হওক সেইবিলাক কোনে কেৰি কৰিব আই এন এছ বিক্ৰান্তে কৰিব তাৰমানে এয়াৰক্ৰাফ্ট কেৰিয়াৰে কৰিব তো এইখন হৈছে এখন এয়াৰক্ৰাফ্ট কেৰিয়াৰ আৰু এইখনক ট্ৰায়েলৰ কাৰণে নিয়া হৈছে মেইড এন চিলে মানে তাত প্ৰেক্টিছৰ কাৰণে নিয়া হৈছে ট্ৰায়েল কৰিবলৈ আৰু এইখন কোনে ডেভেলপ কৰিছে আৰু এইখন বনাইছে কোনে এইখন ডিজাইন কৰিছে ইণ্ডিয়ান নেভিজ ডাইৰেক্টৰেট অফ নভেল ডিজাইন তাৰমানে ডি এন ডি এ ডিজাইন কৰিছে আৰু এইখনেই ইণ্ডিয়ান এভিত জইন কৰিব বুলি কোৱা হৈছে দুহেজাৰ বাইছৰ পৰা মানে দুহেজাৰ বাইছৰ পৰা এখন কামত যোগদান কৰিব নেক্সট নেক্সটটো হৈছে টকিঅ' অলিম্পিকৰ বিষয়ে টকিঅ' অলিম্পিক টুৱেণ্টি টুৱেণ্টি হৈ আছে এতিয়া আৰু তাত নিৰাজ চোপ্ৰা এইজনে গ'ল্ড মেডেল পাইছে অলপ আগত খেলখন হৈ গৈছে গ'ল্ড মেডেল পাইছে আৰু গ'ল্ড মেডেল পাইছে কিহত পাইছে জেভলিন থ্ৰ'ত আৰু এইটো ইণ্ডিয়াৰ সাত নম্বৰ মেডেল বুলি কোৱা হৈছে সাত নম্বৰ মেডেল টকিঅ' অলিম্পিকত আৰু অলিম্পিকত অল টুটেল অলিম্পিকত এইটো দুই নম্বৰ গ'ল্ড মেডেল বুলি কোৱা হৈছে মানে ছেকেণ্ড গ'ল্ড মেডেল ইণ্ডিভিজুৱেল গ'ল্ড মেডেল তাৰমানে কোনোবা অকলশৰীয়া খেলুৱৈ পাইছে গ'ল্ড মেডেল নীৰজ চোপ্ৰাই ছেকেণ্ডটো পাইছে গ'ল্ড মেডেল আৰু ফাৰ্ষ্টটো পাইছিলে অভিনৱ বিন্দ্ৰা শ্বুটিঙত পাইছিলে তেখেতে গ'ল্ড মেডেল পাইছিলে নেক্সট এইটো হৈছে টকিঅ' অলিম্পিক্স টুৱেণ্টি টুৱেণ্টিত বজৰং পুনিয়া নামৰ এজনে কি পাইছে ব্ৰঞ্জ মেডেল পাইছে কিহত ৰেচলিঙত আৰু তেখেত হৈছে ছিক্সটি ফাইভ কেটেগৰী এইটো হৈছে আজিৰ দিনটোতে নেশ্যনেল হেণ্ডলুম ডে অবজাৰ্ভ কৰা হয় সাত আগষ্ট নেক্সটটো হৈছে লাডাখত এটা এৱাৰনেছ লঞ্চ কৰা হৈছে সেইটো হৈছে পানী মাহ পানী মাহ বুলি এটা এৱাৰনেছ লঞ্চ কৰা হৈছে আৰু পানী মাহ মানে এইটো কাৰণে লঞ্চ কৰা হৈছে যাতে চফা পানীৰ যিটো গুৰুত্ব সেইটো গুৰুত্ব যাতে মানুহৰ মাজত সজাগ কৰিব পাৰে মানুহক সজাগ কৰিব পাৰে ক্লিন ৱাটাৰৰ ওপৰত সেইকাৰণে এইটো লঞ্চ কৰা হৈছে তো আশা কৰোঁ আমি যিখিনি আজি ডিছকাছ কৰিলোঁ আপোনালোকে বুজি পালে আজিৰ কাৰণে ইমানেই আছিল নেক্সট ভিডিঅ'ত পুনৰ লগ পাম থেংক ইউ ফৰ ৱাটিং